নমস্কাৰ, স্বাগতম জনাইছো। আপুনি চাই আছে দ্য প্ৰাইম শ্ব ষ্টুডিঅ'ত মই গীতাশ্ৰী। এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ, টেষ্ট দলৰ ভাৰতীয় টেষ্ট ক্ৰিকেটৰ টেষ্ট টীমৰ অধিনায়কৰ দায়িত্বৰ পৰা অব্যাহতি লৈছে বিৰাট কোহলিয়ে। পূৰ্বে টি টুৱেণ্টি এদিনীয়া দলৰ অধিনায়ক পদ এৰিছিল কোহলি, আৰু তাৰ পিছত টি টুৱেণ্টি আৰু অডিআইৰ পিছত বি চি চি আই আৰু টীম ইণ্ডিয়াৰ খেলুৱৈসকলক ধন্যবাদ জ্ঞাপন কৰি টেষ্ট ক্ৰিকেটৰ টেষ্ট টীমৰ অধিনায়কৰ সেই দায়িত্ব পৰিহাৰ কৰিছে বিৰাট কোহলিয়ে। দক্ষিণ আফ্ৰিকাৰ শৃংখলাত পৰাজয়ৰ পিছতে বিৰাট কোহলিৰ এই সিদ্ধান্ত। আৰু বিৰাট কোহলিয়ে 2014-15 ছিজনত এম এছ ধোনীক অধিনায়ক পদৰ সম্পূৰ্ণৰূপে ৰিপ্লেচ কৰিছিল, আৰু তাৰ পিছত যদি তেওঁৰ বিৰাট কোহলিৰ টেষ্ট ছিৰিজৰ সফলতাৰ কথা কোৱা যায়, 68খন মেটছত 40খনতে জয়লাভ কৰি এটা মষ্ট ছাকচেছফুল টেষ্ট টীম ইণ্ডিয়াৰ অধিনায়ক হিচাপে এটা অভিলেখো আছে বিৰাট কোহলিৰ। আৰু নিজে যিখিনি উল্লেখ কৰিছে কথা, বি চি চি আইক ধন্যবাদ জ্ঞাপন কৰিছে, ৰবি শাস্ত্ৰীক ধন্যবাদ জ্ঞাপন কৰিছে, এম এছ ধোনীৰ প্ৰতি কৃতজ্ঞতা জ্ঞাপন কৰিছে। আৰু লগতে বিৰাট কোহলিয়ে উল্লেখ কৰিলে যে 7 বছৰীয়া এক যাত্ৰা, যথেষ্ট কঠোৰ তেওঁ গোটেইখিনি সমৰ্পণ কৰি দিছিল, কঠোৰ পৰিশ্ৰম কৰিছিল, আৰু এই সকলো সময়তে সকলোবোৰ বস্তুৰে কোনোবা নহয় কোনোবা এটা সময়ত অন্ত আহি পৰে, আৰু সম্ভৱতঃ এইখিনি সময়ে তেওঁৰ বাবে উচিত এই পদ এৰাৰ বাবে। এইখিনি কথা তেওঁ উল্লেখ কৰিছে ছ'চিয়েল মিডিয়া যোগে, তেওঁ এই কথা উল্লেখ কৰিছে। আৰু লগতে তেওঁ বিৰাট কোহলিয়ে টেষ্ট কেপ্টেইন হিচাপে এই দায়িত্বৰ পৰা অব্যাহতি লৈছে। আন কিছু খবৰলৈ আহিম। আজিৰ দিনটোৰ আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ, ৰাজপথত মুখ্যমন্ত্ৰীক দেখা গ'ল যথেষ্ট খঙাল ৰূপত, গৰজি উঠিল এগৰাকী উপায়ুক্তৰ ওপৰত মুখ্যমন্ত্ৰীগৰাকী। কি হৈছিলে মুহূৰ্তত আপোনালোকক সেই দৃশ্য দেখুৱাবলৈ লৈছো। ৰাজপথত নগাঁও উপায়ুক্তক ধমক মুখ্যমন্ত্ৰী, মুখ্যমন্ত্ৰীৰ তীব্ৰ খং, অগ্নি শৰ্মা হৈ পৰিল মুখ্যমন্ত্ৰী ডাক্তৰ হিমন্ত বিশ্ব শৰ্মা। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা গাড়ীৰ পৰা নামি ধমক দিলে উপায়ুক্তগৰাকী, মুখ্যমন্ত্ৰীৰ কনভয় পাৰ কৰাবলৈ ৰাজপথত ৰখাই থোৱা হৈছিল সাধাৰণ লোকৰ বাহন। কিন্তু মুখ্যমন্ত্ৰী এটা কথাত স্পষ্ট যে অন্ত পৰিব লাগে ভি আই পি ভি ভি আই পি কালচাৰ, ভি আই পি ভি ভি আই পি সংস্কৃতি পৰিহাৰ কৰিব লাগে, মুখ্যমন্ত্ৰীৰ কথাটোত স্পষ্ট হৈ আছিল। আৰু ইয়াৰ পূৰ্বে মুখ্যমন্ত্ৰীগৰাকীয়ে বহুখিনি তেনে ইংগিত দি থৈছে, য'ত পি এছ অ' প্ৰত্যাহাৰৰ পৰা আৰম্ভ কৰি এই সাধাৰণ লোকৰ সৈতে নেতা বুলি কোনো কথা নাই, বা মন্ত্ৰী বিধায়ক বুলি কোনো কথা নাই, সাধাৰণ লোকৰ সৈতে সকলোৱে মিলি থকাৰ বাবে তেনেকুৱা ধৰণৰ এটা সংস্কৃতি অনাৰ কথা, এটা পৰিৱৰ্তন অনাৰ কথা বাৰম্বাৰ মুখ্যমন্ত্ৰীয়ে বিভিন্ন মঞ্চত কৈ গৈছিল। কিন্তু আজি মুখ্যমন্ত্ৰীগৰাকীক এই ৰূপত দেখা গ'ল নগাঁৱৰ গোমঠা গাঁৱৰ এই ৰাজপথৰ, এয়া ৰাষ্ট্ৰীয় ঘাইপথ, নেশ্যনেল হাইৱে, মুখ্যমন্ত্ৰীৰ ধমকত এক প্ৰকাৰ অস্বস্তিটো পৰিল উপায়ুক্ত মিষ্টাৰ কিবাৰে। ভি ভি আই পি সংস্কৃতিৰ বিৰুদ্ধে খুব উজাৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে নিজকে, তেওঁ ক'লে ৰজা মহাৰাজা নহয়, এয়া কি নাটক কৰিছে, প্ৰশ্ন কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে উপায়ুক্তগৰাকীক, জবাবদিহি কৰিলে মুখ্যমন্ত্ৰীয়ে উপায়ুক্তগৰাকীক। নগাঁৱৰ গোমঠা গাঁৱৰ ৰাষ্ট্ৰীয় ঘাইপথত এইধৰণে খঙত, যথেষ্ট খঙত দেখা গ'ল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক। ভৱিষ্যতে এনে নকৰিবলৈ উপায়ুক্তগৰাকীক সকীয়াই উঠিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। কি হৈছিল, কি কৈছিল মুখ্যমন্ত্ৰীগৰাকীয়ে, প্ৰথমে সেই দৃশ্য আপোনালোকলৈ আগবঢ়াবলৈ বিচাৰিম। अरे डीसी साहब, ये क्या नाटक है, क्यों क्यों गाड़ी रुकवाए है, कोई कोई राजा राजा महाराज आ रहा है क्या? बट ऐसा मत कर, आगे रुको, क्या कस हो रहा है, पूरा गाड़ी जाने रहा। মুখ্যমন্ত্ৰীৰ ধমক অস্বস্তিত পৰিল উপায়ুক্তগৰাকী। উপায়ুক্তগৰাকী সেই মুহূৰ্তত সেই লোকসকলৰ সৈতে আছিল। মুখ্যমন্ত্ৰীৰ কথা এটাই স্পষ্ট যে এয়া কি নাটক হৈ আছে, কি নাটক কৰিছে, মই কিবা ৰজা মহাৰাজা নেকি, কোন ৰজা মহাৰাজা আহিবলগীয়া আছে এই বাটেৰে, যিহেতু মুখ্যমন্ত্ৰীগৰাকীৰ কনভয় যাতে পাৰ হ'ব পাৰে তাৰ বাবে যিসমূহ চিটি বাছ হওক বা যিসমূহ তাত বাহন হওক, সেই বাহনসমূহ তাত কাষত ৰখাই থোৱা হৈছিল। আৰু তাৰ পিছত মুখ্যমন্ত্ৰীগৰাকীয়ে সাধাৰণ লোকৰ যাতে কোনো ধৰণৰ অসুবিধা হ'ব নালাগে সেই সন্দৰ্ভত স্পষ্টকৈ মুখ্যমন্ত্ৰীগৰাকীয়ে মন্তব্য কৰি দিলে। কি ক'লে, এই গোটেই ঘটনা হৈ গ'ল, তাৰ পিছত মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া কি, সেয়া এবাৰ শুনাবলৈ লৈছো। अरे डीसी साहब, ये क्या नाटक है, क्यों क्यों गाड़ी रुकवाए है, कोई कोई राजा राजा महाराज आ रहा है क्या? बट ऐसा मत कर, आगे रुको, क्या कस हो रहा है,
खुला गाड़ी जाने रहा। মন্ত্রী আহিব বলি রাস্তা তো বহুত দেরি পৰা বন্ধ কৰি ৰাখিছে, অলপ মানুহৰ ক্ষতি হৈছে। এইবিলাক মই তাকে অফিচাৰসকলক কৈছোঁ যে বেছিকৈ ব্যতিব্যস্ত কৰিব নালাগে, মিনিমাম কৰি থৈ দিব লাগে, বেছি কৰিলে মানুহে বেয়া পায়। মুখ্যমন্ত্ৰীগৰাকীৰ ভাষ্য আপুনি শুনিলে, বহু সময় এই ধরনের রখার প্রয়োজন কি? মুখ্যমন্ত্রীগিয়ে যুক্তি দাঙি ধরেছে আর ভিআইপি কালচার বা ভিভিআইপি কালচার অন্ত পেলাবলে মুখ্যমন্ত্রী নিজে আগভাগ লৈছে। তেওঁৰ কনভয় যাতে কোনো সর্বসাধারণের অসুবিধাত নেপেলায়, কোনো সর্বসাধারণের যাতে দিগদারি নিদিয়ে, তার বাবে মুখ্যমন্ত্রীগিয়ে স্পষ্ট একটা স্থিতি লৈছে। এই মুহূর্তে নগালে লৈ যাবলৈ বিচারিম, কি প্রতিক্রিয়া দেখা গৈছে? মুখ্যমন্ত্রীর যথেষ্ট কাঢ়া রূপাত যে এটা দেখা গল, সংযুক্ত হয়েছো নগাঁর পর আমার সাংবাদিক নীলোৎপল বরার সঙ্গে। নীলোৎপল, প্রথমে গোমঠা গাঁও যি আসলে ঘটনা ঘটিছিল, এনেকুৱা বহু নজির আছে যত এম্বুলেন্স পর্যন্ত ভিআইপি যাতে পার হব পারে, কোনো যাতে বাধা না থাকে, রাস্তার কাষত এম্বুলেন্স পর্যন্ত রখি থাকিবলগিয়া হয়, তাত রোগী থাকে কিন্তু এম্বুলেন্স পর্যন্ত রখি থাকে। কিন্তু মুখ্যমন্ত্রীগৰাকীৰ আজির যি স্থিতি, মুখ্যমন্ত্রীগৰাকী নিজে নামি আহিল, নিজে নামি আহি মুখ্যমন্ত্রীগৰাকীয়ে আনকি কি নাটক চলি আছে বলে একটা প্রশ্ন উত্থাপন করলে, কি কয় আপনার ওসর আমি বহুজনক দেখিছো, কি কয় তেওঁলোকে? আমি বিধায়ককো দেখিছো, স্থানীয় বিধায়কগৰাকীকো, কি কয় তেওঁলোকে? নিশ্চয় নিশ্চয় গীতাশ্রী, আজি নগাঁও চহৰত কেইবাটাও উন্নয়নমূলক কাম কাজৰ শুভাৰম্ভ কৰিবলৈ পহিলা মাঘৰ দিনা আহি উপস্থিত হৈছিলে অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা। মই সেই কথালৈ যাম, সেই প্ৰসংগলৈ যোৱাৰ পূৰ্বে মই দেখুৱাই লৈছোঁ যে নগাঁও চহৰ আৱৰ্ত ভৱনৰ সমীপতে আমাৰ নগাঁও, আমাৰ গৌৰৱ, যি জিলিকি থকা এখন উদ্যান, যিখন যিখন অমৃত উদ্যান, অমৃত কালন নামেৰে পৰিচিত, স্বাধীনতাৰ অমৃত উৎসৱৰ লগত সংগতি ৰাখি উদযাপন কৰা হৈছে সেই উদ্যানখন, আৰু এখন দলঙৰ আজি যিখন দলকে যানজট কৰাব সেই দলংখনৰ উদ্বোধন কৰি তেওঁ গোমুঠা গাঁৱলৈ গৈছিলে। আৰু সেই সময়ছোৱাত যেতিয়া সাধাৰণ ৰাইজে দুৰ্ভোগ ভোগা দেখিছিলে, তাৰপিছতে ক্ষুব্ধ হৈ পৰি তেওঁ নিজৰ কনভয় ৰখাই নামি তেওঁ নগাঁও জিলাৰ উপায়ুক্তগৰাকীক তেওঁ কিন্তু ধমক দিবলৈ বাধ্য হৈছিলে, আৰু সেই কথা কিন্তু তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। মোৰ লগত নগাঁও সদৰ সমষ্টিৰ বিধায়ক ৰূপক শৰ্মা ডাঙৰী আছে। মই আপোনাক এটা আপোনাক প্ৰথমেই আজি যথেষ্ট উন্নয়নমূলক কাম কাজ হৈছে তাৰ বাবে আপোনাক শুভেচ্ছা জনাইছোঁ, অভিনন্দন জনাইছোঁ। কিন্তু লগতে আজি ভি ভি আই পি কালচাৰৰ বিৰুদ্ধে কিন্তু পুনৰ মুখ্যমন্ত্ৰীগৰাকীৰ উগ্ৰমতা দেখিবলৈ পোৱা গ'ল, কি ক'ব এইখন? নাই চাওক, আজি আচলতে তেওঁৰ লগত গাড়ীত ময়ো আছিলোঁ একে সময়তে, গাড়ী যেতিয়া গৈ আছিলে আৰু তেওঁ আচলতে আচৰিত হৈ গ'ল। সেই সময়ত যেতিয়া আমি গৈ আছিলোঁ, অলপ সময় কথা, আৰু তেওঁ যেতিয়া গম পালে যে এটা দীঘলীয়া সময় ধৰি পেলাই তেওঁ গাড়ী আহিব বুলি বা কনভয়ত আহিব বুলি এই গাড়ীসমূহ ৰাখি থোৱা হৈছিলে, দেখি পেলাই তেওঁ অতিষ্ঠ হৈ গৈছে। কাৰণ তেখেত হৈছে তেওঁ জনতাৰ তেওঁজন মুখ্যমন্ত্রী, আর অনবরতে জনতার কথা চিন্তা করে, তাতে কোনো অসুবিধা নহয়। গাড়ির পর নামি লগেলগে তেখেতের খং উঠলে, মই এখন আসিল যে কি কারণে এইখানে রাখি থাকবলগা হল, আর আসলতে হয় রাখার কোনো প্রয়োজন নাছিল, সেই সময় গাড়িখন রাখি থাকার কোনো প্রয়োজনে নাছিল। সেই কারণে হল লগেলগে সেই সময় অকমান স্বাভাবিক কথা, কারণ মানুষখিনি দেখা পালে, আর যেটা রাইজে যেটা অতিষ্ঠ হয় বা এনেকুৱা ধৰণৰ যেতিয়া অসুবিধা পায় তেওঁ যেতিয়া সেই সময়ত তেওঁ ৰখিব নোৱাৰা অৱস্থা হৈ যায়, আৰু তেওঁ কওঁ দিলে, কাৰণ তেওঁ সদায় ৰাইজৰ সুবিধাৰ প্ৰতি লক্ষ্য ৰাখে, ৰাইজে যাতে কেতিয়াও অসুবিধা নহয় তাৰ প্ৰতি তেওঁ লক্ষ্য ৰাখে। সেইকাৰণে তেওঁ নামি পেলাই জিলা উপায়ুক্ত মোৰতো সেইধৰণে ক'বলগীয়া হ'ল। মই পুনৰবাৰ কৈছোঁ যে তেওঁ সাধাৰণতে এই ধৰণৰ কনভয় যোৱাৰ কাৰণে গাড়ী আমাৰ ৰখাই থোৱা এই কথাবোৰ তেওঁ খুব বেয়া পায়, আৰু তেওঁ সেইকাৰণে আজি নিজে নামি তেওঁ যিটো তাত অনুষ্ঠান আছিলে, ৰাস্তা আছিলে, তেওঁ শিলান্যাস আছিলে, সেইটো নকৰি পেলাই তেওঁ প্ৰথমতে গোটেই গাড়ীখিনি তেওঁ নিজেই তাৰপৰা যাবলৈ দিছে, কনভয়টো খুলি দিবলৈ কৈছে, তাৰপিছতে তেওঁ নিজৰ কামখিনি কৰিছে। মই এটা কথা আপোনাৰ চেষ্টা কৰিম, বিগত কংগ্ৰেছ চৰকাৰ 15 বছৰ কাৰ্যকালত শেষৰ ফালে ভি ভি আই পি কালচাৰে খুব অতিষ্ঠ কৰিছিলে, সেইখন সংবাদ মাধ্যমে বাতৰি সম্প্ৰচাৰ কৰিছিলে। তাৰপিছত কিন্তু বিজেপি যেতিয়া শাসনলৈ আহিছিলে তেতিয়া কিন্তু এটা শ্লোগান আছিল যে ভি ভি আই পি কালচাৰ নাইকিয়া কৰা হ'ব, আৰু শেহতীয়াভাৱে কিন্তু এইবাৰ দেখিবলৈ পোৱা গৈছে যে কিবা বহু নেতাক পি এছ অ' ত্যাগ কৰিবলৈ কোৱা হৈছে। আপুনিও প্ৰায় আজিকালি দেখোঁ যে আপুনি স্কুটি লৈ ঘূৰি ফুৰে নগাঁৱত বিভিন্ন সময়ত পি এছ অ' নোলোৱাকৈ, সাধাৰণ ৰাইজৰ কাষলৈ যোৱাৰ বাবেই এনেধৰণে এই এই যি পি এছ অ'ৰ যি বা যি ভি ভি আই পি কালচাৰ এৰাৰ এটা সংস্কৃতি নেকি? নাই, নিশ্চয়কৈ ভি ভি আই পি কালচাৰটোৱে সাধাৰণতে ক্ষমতাৰ মূৰত ধৰে আৰু ৰাইজৰ পৰা আঁতৰাই ৰাখে, একেবাৰে শুদ্ধ কথা। আমি সেই সময়ত প্ৰতিটো মুহূৰ্তত সেই ভাৱটো যাতে আমাৰ নাহক, কাৰণ আমাক সাধাৰণ চাব গ'লে আমাক কোনো ধৰণৰ পি এছ অ'ৰ প্ৰয়োজন নাই। কিন্তু হয় কেতিয়াবা যেতিয়া কোনোবা জেগাত যাবলগীয়া হয় তেতিয়া বেলেগ কথা, কিন্তু সাধাৰণতে আমি যেতিয়া ৰাইজৰ ওচৰত যাওঁ, আমাৰ ৰাইজ আমাক ভোট দি পেলাই জিকাইছে, আমাক বিধায় বনাইছে, তেনেহ'লে আমাৰ লগততো পি এছ অ'ৰ কোনো প্ৰয়োজন দৰকাৰ নাইকিয়া। এতিয়া সেইকাৰণে মই ভাবোঁ যে এই ধৰণৰ অতিবাদ মানে পি এছ অ' অহা যিটো কালচাৰটোৱে বা সেই ধৰণৰ বেছি
আজি এস্কর্ট বা পাইলট গাড়ি লৈ পেলাই যোৱা এই কথা বতৰাবিলাকে সৰ্বসাধাৰণ মানুহক আমাৰ মানুহখিনিক বা আমাৰ যিখিনি ভোটাৰ ৰাইজক আঁতৰত ৰাখি তেওঁলোকে ওচৰতে হ'ব তেওঁলোকে বেয়া পায়। গতিকে মই নাভাবোঁ যিহেতু ভাল কথা গোটেই মুখ্যমন্ত্ৰী মানে খুব ভাল কথাই কৈছে আৰু আমি আমিও কৈছোঁ যে আমাক কোনো দৰকাৰ নাইকিয়া কাৰণ আমি ৰাইজৰ কাৰণে আমি ৰাইজৰ প্ৰতিনিধি ৰাইজৰ সেৱক আমি প্ৰতিটো মুহূৰ্তত ৰাইজৰ মাজত থাকি আমি কাম কৰি যাব বিচাৰোঁ তাৰ কাৰণে ৰাইজক সেই সুবিধাখিনি আমি দিব লাগিব সেই সুবিধাখিনি ৰাইজ আমাৰ যদি আশে পাশে যদি এগালমান পি এছ থাকে পুলিচ থাকে ৰাইজে সাধাৰণতে সেইবিলাক অকণমান দিগদাৰি পায়। মই গীতাশ্ৰী এটা কথা ক'ম যে নগাঁৱত আজি কেইবাটাও উন্নয়নমূলক কাম কাজ কৰিছিল নগাঁও মহাবিদ্যালয় আছিল নগাঁও মহাবিদ্যালয়ত বিশ্ববিদ্যালয়ৰ উন্নীতকৰণ কৰাৰ বাবে নগাঁৱৰ এটা কৃতজ্ঞতা জনাইছিলে তাত ছাত্ৰ ছাত্ৰীসকলৰ সৈতে তেওঁ কিন্তু অন্তৰংগ আলাপত তেওঁ অংশগ্ৰহণ কৰিছিলে তাৰপিছত হঠাৎ যেতিয়া মুখ্যমন্ত্ৰীগৰাকী যি উগ্ৰমূৰ্তি ধৰিছিলে তাৰ কাৰণ কিন্তু নিশ্চিতভাৱে ক'ব লাগিব যে সাধাৰণ ৰাইজে দুপৰীয়া 1 বজাৰ পৰা আবদ্ধ হৈ আছিলে ৰাষ্ট্ৰীয় ঘাইপথত তেওঁ সেই দৃশ্যাংশ দেখাৰ পিছত তেওঁ ক্ষোভত ফাটি পৰিছিলে আৰু তেওঁ যি বাৰে বাৰে কৈ আহিছে যে VIP কালচাৰ এৰিব লাগে আৰু বিধায়ক ৰূপ শৰ্মা ডাঙৰীয়াই কৈছে যে সাধাৰণ ৰাইজক কাজ চাৰিবলৈ হ'লে VIP কালচাৰ এৰিব লাগিব তাৰেই যেন ফলশ্ৰুতিত আজি এই ঘটনা সংঘটিত হ'ল সেয়াই সকলোৱে ক'ব বিচাৰিছে। সাধাৰণতে মুখ্যমন্ত্ৰী এগৰাকী নিজে গাড়ীৰ পৰা নামি গৈ এই ধৰণে কথোপকথন কৰা বা এই ধৰণৰ পৰিস্থিতি পৰ্যবেক্ষণ কৰা নজিৰ খুব কম থাকে। বিশেষকৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি যি কৰিলে বা আজি যি কৰি দেখুৱালে হয়তো আন বহুতৰে বাবে এটা উদাহৰণ হৈ থাকিব আৰু সমগ্ৰ দেশৰ ভিতৰতে হয়তো এই VIP কালচাৰ বা VVIP কালচাৰ ত্যাগ কৰাৰ ক্ষেত্ৰত পৰিহাৰৰ ক্ষেত্ৰত সমগ্ৰ দেশৰ ভিতৰতে হয়তো এটা নজিৰ এটা সৃষ্টি কৰিছে কিয়নো বিভিন্ন ঠাইত সেয়া বিভিন্ন ক্ষমতাত থকা ব্যক্তিয়ে এই ধৰণৰ কাম কাজ কৰে কনভয় পাৰ হৈ যোৱাৰ ক্ষেত্ৰত সাধাৰণ লোকৰ হাৰাশাস্তি হয় কিন্তু মুখ্যমন্ত্ৰীগৰাকীয়ে নিজে যেতিয়া এটা উদাহৰণ দাঙি ধৰিব সকলোৱে হয়তো সেয়া ফলো কৰিবলৈ অনুসৰণ কৰিবলৈ বাধ্য হ'ব। নিশ্চিতভাৱে আমি সেই বিষয়ে কথা ক'বলৈ চেষ্টা কৰিম। আজি যি ঘটনা সংঘটিত হ'ল সাধাৰণতে মুখ্যমন্ত্ৰীগৰাকী কেতিয়াও কনভয়ৰ পৰা নামি নাযায় কিন্তু আজি যিটো ঘটনা সংঘটিত হ'ল যি মুখ্যমন্ত্ৰীগৰাকী নিজে এক দৃষ্টান্ত দেখুৱালে আৰু সেই কথা সকলো সমগ্ৰ দেশৰ বাবে এক অনুকৰণীয় হ'ব সকলো নেতাই সেই কথা কিন্তু অনুকৰণ কৰিব নিশ্চিতভাৱে আপুনি কি কয়? তাকে মই কৈছোঁ যে তেখেত মুখ্যমন্ত্ৰী হৈছে জনতাৰ মুখ্যমন্ত্ৰী আৰু তেখেতে সৰ্বসাধাৰণ ৰাইজৰ গতিকে সৰ্বসাধাৰণ ৰাইজ যদি কেতিয়াবা যদি অসুবিধাত থাকে কেতিয়াবা যদি সেই ধৰণৰ যেতিয়া অলপ অসুবিধা পাই যায় য'ত মুখ্যমন্ত্ৰী আহিবলগীয়া হোৱাৰ কাৰণে এটা দীঘলীয়া সময় তেওঁলোকে ৰখিবলগীয়া অৱস্থা হৈছে সেই ক্ষেত্ৰত মুখ্যমন্ত্ৰীজনে নিজৰ তেখেতে বেয়া পাই যে মোৰ কাৰণে আজি এই অৱস্থা হৈছে বা মোৰ কাৰণে আজি দীঘলীয়া সময় বা মানুহখিনি ৰখি থাকিবলগীয়া হৈছে তেওঁ অতিষ্ঠ হৈছে এই কথাটো আৰু য'ত তেওঁৰ প্ৰয়োজন নাছিলেই মই কি কাৰণে চিকিউৰিটি কৰিলে মই নাজানো নিজৰ প্ৰয়োজন নাছিলে জাষ্ট অকম সময় তেওঁ জাষ্ট খালি সেই ঠাইত যাব আৰু তাত যোৱাৰ কাৰণে কোনো ধৰণৰ তাত সেই দীঘলীয়া সময় ৰখাই থোৱাৰ কোনো প্ৰয়োজন নাছিলে কোনে কৰি হেৰি দিলে নাজানো তেওঁ এতিয়া বৰ্তমান তেওঁ এনকুৱাৰী কৰিবলৈ দিছে যে কাৰ কাৰণে হ'বলৈ পালে গতিকে মই ভাবোঁ যে যিজন মুখ্যমন্ত্ৰীয়ে সাধাৰণ জনতাৰ কাৰণে চিন্তা কৰে অনবৰতে যে ৰাইজ সদায় সুখত থাকক ভালকৈ থাকক কোনো ক্ষেত্ৰত মানে অসুবিধা নহওক আৰু সেই প্ৰতিটো তেওঁৰ দৃষ্টান্ত আমি তেওঁ পদে পদে দেখা পাইছোঁ যে তেওঁ এই ধৰণৰ য'ত ক'ৰবাত যি দেখিছে যে ক'ৰবাত এনেকুৱা এটা য'ত পৰিস্থিতি আছে তেওঁ নিজে গৈ পেলাই তাত মোকাবিলা কৰিছে। আজি তাৰমানে মই সৰু উদাহৰণ দিছোঁ যে আজি যেতিয়া ভোগালী বিহুত এখন সভা হৈ আছিলে সভাখন হৈ থাকোঁতে অকস্মাত এজন মানুহৰ তাত কি হ'ল তেওঁৰ প্ৰেছাৰ হাই হৈ পেলাই তাত তেওঁ মূৰ্চাই গ'ল তেওঁ পানী লগা হ'ল মুখ্যমন্ত্ৰী মহোদয় অকস্মাত তেওঁ সেই মঞ্চত উঠি পেলাই তেওঁ ফ্ৰণ্টত থকা টেবুলৰ বটল থকা তেওঁ বটলৰ পানীটো তেওঁ আগলৈ মাৰি পঠিয়ালে যে পানীটো তেওঁ দিয়ক সেই যে অনবৰতে মানুহৰ চিন্তা অনবৰতে এটা ভাল চিন্তা অনবৰতে মানে ৰাইজৰ কাৰণে চিন্তা সেইটোৱে সাধাৰণতে মানুহ নাথাকে কিন্তু মুখ্যমন্ত্ৰীজনক মানৱতা আছে য'ত তেওঁ অনবৰতে উপলব্ধি কৰি থাকে। নিশ্চয় আমি সেই বাতৰি সম্প্ৰচাৰ কৰিছোঁ যে তেওঁ নিজৰ মঞ্চৰ পৰা পানীৰ বটল দলিয়াই দিছিলে সেই ব্যক্তিগৰাকীলৈ তেওঁ দিছিলে সুস্থ কৰি তোলাৰ বাবে তেওঁক এম্বুলেঞ্চেৰে লৈ যোৱাৰ ক্ষেত্ৰত বিধায়ক ৰূপ শৰ্মা নিজে মঞ্চৰ পৰা নামি গৈ তেওঁক তুলি লৈ গৈছিলে এম্বুলেঞ্চত পঠাইছিলে কিন্তু গীতাশ্ৰী এই মুহূৰ্তত আমি এটা খবৰ জনাব বিচাৰিম। বিধায়ক ৰূপ শৰ্মা ডাঙৰীয়াই কৈছে যে যি কি কাৰণত এই ঘটনা সংঘটিত হ'বলৈ পালে আজি কি কাৰণে যানজট হ'ল তাৰ ওপৰতো কিন্তু এতিয়া তদন্ত ঘোষণা কৰা হৈছে আৰু সেই বিষয়ে কিন্তু কোনো কাৰ গাফিলতে তেনেধৰণৰ ঘটনা হৈছে সেই বিষয়ে কিন্তু পৰৱৰ্তী সময়ত ব্যৱস্থা লোৱা হ'ব আৰু VVIP কালচাৰৰ বিৰুদ্ধে এক দৃষ্টান্ত আজি মুখ্যমন্ত্ৰীগৰাকীয়ে নগাঁৱৰ গোমুঠাগাঁৱৰ ৰাজপথত দাঙি ধৰিলে যাক লৈ কিন্তু যথেষ্ট সংখ্যক জনসাধাৰণে কিন্তু প্ৰশংসাও কৰিছে। গীতাশ্ৰী হয় আপুনি লাইনত থাকিব। আমি দৰ্শক পুনৰ সেই মুখ্যমন্ত্ৰীয়ে কি ধৰণে আচলতে কমহৰ পৰা নামি আহিছিল আৰু কি কৈছিল মুখ্যমন্ত্ৰীগৰাকীয়ে নাটক চলি আছে নেকি মুখ্যমন্ত্ৰীগৰাকীৰ কি নাটক চলি আছে নেকি মুখ্যমন্ত্ৰীগৰাকীৰ প্ৰশ্ন আছিল সেয়া আৰু তাৰ পিছতে SPকো বিচাৰিছিল আৰু DCক কিছু ধমক দিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু লগতে ৰজা মহাৰাজা কোন ৰজা মহাৰাজা আহিবলগীয়া আছে এই বাতৰিৰে সেই দৃশ্য মই পুনৰ শুনাবলৈ বিচাৰিছোঁ সেই কথোপকথন সেই এয়া কি কৈছিল মুখ্যমন্ত্ৰীগৰাকী পুনৰ শুনক দৰ্শকে। আরে ডিসি সাহেব ইয়ে কিয়া নাটক হ্যাঁ কিউ কিউ গাড়ি রুকুয়া হ্যাঁ কই রাজা রাজা মহারাজ আ রা হ্যাঁ ক্যা বট এটা মত কর আগে
ঢুকুক একটা সোরাই পুরা গাড়ি জানে রা রেয়া মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার এটা যথেষ্ট খঙ্গাল রূপ এটা দেখা গল রাজপথত কেনো তেও নিবিচারে যে তেওর বাবে বা কোনো ভি আই পির বাবে ভি ভি আই পির বাবে সাধারণ জনতার অসুবিধা হোক তেও নিজে সেইভাবে গাড়ির পর তেও নিজে সেই দৃশ্য দেখি যথেষ্ট বর্মাহত হয়েছিল আর তেও নিজে গাড়ির পর নামি গৈছিল সাধারণ লোকর সেই দুঃখ বা সেই দুর্দশার প্রতি লক্ষ্য রাখি নিজে নামি গৈছিল আর নামি গৈ তেও এই ধরনের আনকি বিচারিছিল উত্তর সংশ্লিষ্ট বিষয়ার উপায়ুক্তর উত্তর বিচারিছিল যে কিয় রখাই থাকা হয়েছে আগলৈ যাতে তেনেকুৱা করা নহয় সেয়া মুখ্যমন্ত্রীগৰাকীয়ে এই প্রচলিত তথাকথিত কালচারের বিরুদ্ধে নেতার কালচারের বিরুদ্ধে যে এক প্রকার এটা নিজে এটা যথেষ্ট কঠোর পদক্ষেপ লৈছে ইয়ার পিছত হয়তো আগে তেওঁক হয়তো বহুতে অনুসরণ করব আর হয়তো এনেকুৱা কালচারের ত্যাগ করবলৈ আগবাঢ়ি আহিব যি নহওক সমগ্র দেশের ভিতরতে আজি এই ভিডিওটে যথেষ্ট প্রচলিত যথেষ্ট চর্চার এটা ভিডিও হৈ পৰিছে এটা নজির সৃষ্টি করেছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় সেই গোটে ঘটনার পর আঁতরি আর মুখ্যমন্ত্রীর আজি যে দুদিনিয়া সূচীল নগাঁত উপস্থিত হয়েছে সেই সূচীর কি কি আজি কার্যসূচীত ভাগ ললে সেইখিন আপনার জানাব বিচারিছো তারপর পুনের আমি নগাঁওরপর আমার নীলোৎপল আমার সঙ্গে সংযুক্ত হয়ে থাকব দুদিনিয়া সূচী মুখ্যমন্ত্রী নগাঁত উপস্থিত হল বিভিন্ন কার্যসূচীত ভাগ ললে মুক্তি করলে এখন পকী দলং উদ্যান আর পরিদর্শন করলে নগাঁও মহাবিদ্যালয় নিশা কাজিরঙার বাকরিত কটাব মুখ্যমন্ত্রীগী আর কাইলৈ বুঝ লব বটদ্রোয়া প্রকল্পর কাম কাজর মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা পুয়ায় নগাঁওত উপস্থিত হয়ে মুখ্যমন্ত্রীগৰাকীয়ে মুকলি করে আনন্দরাম ঢেকিয়াল ফুকন সেতুর সমীপত নির্মাণ করা এখন পকী দলং নগাঁও আবর্ত ভবনের সমীপতে অমৃত কানন নামেরে এখন উদ্যানরও শুভ উদ্বোধন করে মুখ্যমন্ত্রীগৰাকীয়ে এক মাঘর দিনা একটা পবিত্র কাম নগাঁও শহর মানে সকলকে আমার লোক নির্মাণ বিভাগ সন্মানীয় বিধায়ক রূপ শর্মা সকলকে ধন্যবাদ অভিনন্দন জানাইছো আর নগাঁও রাইজক এই দলংখন সমর্পণ করবলৈ পাই মই নিজে গৌরব অনুভব তার পিছতে মুখ্যমন্ত্রীগৰাকীয়ে কলঙৰ বাকৰি নেহেরুবালিত অনুষ্ঠিত হওয়া এখন ন সংখ্যক সদ নগাঁও ভোগালী বিহু উৎসবত অংশগ্রহণ করে নগাঁওৰ এঘারগৰাকীক জ্যেষ্ঠ নাগরিকৰ সেবা লয় ভোগালী উৎসবত ভাগ লওয়ার পিছতে বহুতরে মনত খুদুয়াই থকা আকো লকডাউন হব নেকি বলে প্রশ্ন করা এজন লোকক সমুচিত উত্তর দিলে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় এতিয়ালৈকে নাই যদি বাইদেউ আপুনি যেনেকে এটা পিন্ধা নাই মাস্ক তেতিয়া হৈ যাব ইয়ার পিছতে বিশ্ববিদ্যালয় ঘোষণা করার পিছত প্রথমবারলৈ নগাঁও মহাবিদ্যালয় ভ্রমণ করা মুখ্যমন্ত্রীগৰাকী উষ্ম আদরণি জানায় মহাবিদ্যালয় কর্তৃপক্ষ নগাঁও মহাবিদ্যালয়ের ঐতিহ্য কুঁড়ি মুখ্যমন্ত্রীগৰাকীয়ে কলে 2025 সনের ভিতর মহাবিদ্যালয়খনক বিশ্ববিদ্যালয় হিসাবে গড়ি তোলা হব এইটো কোটি টকার কথা নহয় ইয়াতে প্রথম মাটি লাগিব কি মাটি পাও কেনেকুৱা ধৰণৰ পৰিৱেশ হয় আৰ্কিটেক্ট সকল কাম কৰিব তেওঁলোকে বনাব বৰ্তমান মেডিকেল কলেজখন হওক বিশ্ববিদ্যালয়খন হওক ইমান ধুনীয়াকৈ বাকী ৰাস্তা ঘাট দলঙৰ কাম চলি আছে আজি ফ্লাইঅভাৰ এখনৰ কথাও আলোচনা হৈছে সব হৈ থাকিব লাহে একেটা দিনতে নগাঁৱৰ মহামৃত্যুঞ্জয় মন্দিৰ ভ্ৰমণ কৰাৰ লগতে ব্ৰহ্মপুৰৰ দুটাকৈ পথ উদ্বোধন কাৰ্যসূচীত ভাগ লয় মুখ্যমন্ত্ৰীগৰাকীয়ে কাজিৰঙাৰ বাগৰিত শনিবাৰে নিশা কটাব মুখ্যমন্ত্ৰী ডক্টৰ শর্মাই কাইলৈ পুৱা বটদ্রোৱা থান পৰিদৰ্শন কৰাৰ লগতে বটদ্রোৱা প্ৰকল্পৰ কাম কাজৰো বুজ লৈ গুৱাহাটীলৈ উভতিব মুখ্যমন্ত্ৰীগৰাকীয়ে মহামৃত্যুঞ্জয় মন্দিৰত এটা পৰ্যায়ৰ কাম হৈ গ'ল দ্বিতীয় পৰ্যায়ৰ খুব ধুনীয়া পৰিকল্পনা এটা হৈ আছে আমি ভাবোঁ যে দুমাহ তিনি মাহৰ ভিতৰত দ্বিতীয় পৰিকল্পনাটো অনুসৰি কাম কাজ ইয়াতে আৰম্ভ কৰিব পৰা হ'ব ৰাইজকো যিমান পাৰে ট্ৰাষ্টক সহযোগিতা কৰাৰ কাৰণে আহ্বান জনাম নগাঁৱৰ পৰা কেমেৰা পাৰ্চন হেমন্তৰ সৈতে নীলোৎপল বৰা নিউজ 18 অসম নৰ্থ ইষ্ট
পুনৰ আমি নগাঁৱলৈ লৈ যাম। লাইভত আছে আমাৰ সতীৰ্থ নীলোৎপল বৰা। নীলোৎপল, মুখ্যমন্ত্ৰী দুদিনীয়া ভ্ৰমণসূচী নগাঁও, তেওঁ আজি বিভিন্ন কাৰ্যসূচীত ভাগ লৈছে, কলেজলৈ গৈছে আৰু বিভিন্নজনৰ কথা কৈছে, ভোগালী মেলালৈ গৈছে আৰু বিশেষকৈ কাইলৈ কিছু কাৰ্যসূচী আছে, অকণমান জনাব। নিশ্চয় নিশ্চয় গীতাশ্ৰী, আজি দুপৰীয়া 12 বজাত, দিনৰ 12 বজাত আজি মুখ্যমন্ত্ৰীগৰাকী আহি উপস্থিত হৈছিলহি। প্ৰথমে আমি যদি দেখুৱাব পাৰোঁ অমৃত উদ্যান, যিখন স্বাধীনতাৰ 75 বছৰ সম্পূৰ্ণ হৈছে, তাৰ লগত সংগতি ৰাখি নগাঁৱৰ বৰ্তমান যি আৱৰ্ত ভৱনৰ সমীপত এইখন উদ্যানখন বনোৱা হৈছিলে, আৰু লগতে নগাঁও আনন্দ ভিকাশ ফুকন সেতুৰ সমীপতে যান জঁট নিয়ন্ত্ৰণৰ বাবে নতুনকৈ এখন সেতু নিৰ্মাণ কৰা হৈছে। আৰু এইসমূহ কাম কিন্তু কৰাৰ ক্ষেত্ৰত আমি এটা কথা ক'ব লাগিব, নিশ্চয় আমি জনাম যে নগাঁও সদৰ সচিব বিধায়ক ৰূপ শৰ্মা, যিগৰাকী বিধায়কে পূৰ্বে নিৰ্বাচনৰ পূৰ্বে তেওঁ কৈছিল যে যদিহে আমি কাম কৰিছোঁ তেনেহ'লে আমাক ভোট দিয়ক, আৰু যদি আমি কাম কৰা নাই তেনে ভোট দিব নালাগে। আৰু তেওঁ নিৰ্বাচনৰ বাবে যিখিনি প্ৰতিশ্ৰুতি দিছিলে সেইখিনি পূৰণ কৰি আজি আমি দেখুৱাইছোঁ এয়া আমাৰ নগাঁও আমাৰ গৌৰৱ, জিলিকি আছে নগাঁৱৰ আৱৰ্ত ভৱনৰ সমীপত আমাৰ নগাঁও আমাৰ গৌৰৱ অমৃত উদ্যান। আৰু ইয়াত স্বাধীনতা যি আন্দোলনত সমগ্ৰ দেশৰ লগতে নগাঁৱৰ পৰা যিসকল মুক্তিযুঁজাৰুৱে দেশৰ বাবে ত্যাগ কৰিছিল তেওঁলোকৰ প্ৰতিমূৰ্তি ইয়াত ৰখা হৈছে, সুধাকৰ ডক্টৰ ভূপেন হাজৰিকাৰ প্ৰতিমূৰ্তি ৰখা হৈছে আৰু সুন্দৰকৈ সজোৱা হৈছে। আমাৰ লগত বিধায়ক ৰূপ শৰ্মা ডাঙৰী আছে, নগাঁওক মহাবিদ্যালয় বিশ্ববিদ্যালয় উন্নীতকৰণ কৰা হৈছে, নগাঁও চিকিৎসা মহাবিদ্যালয়ৰ কাম এবছৰৰ ভিতৰত সম্পূৰ্ণ হোৱাৰ কথা কৈছে। আশাৰ বতৰা পহিলা মাঘৰ দিনটোতে নগাঁৱৰ বাবে, আৰু আপুনিও নিৰ্বাচনৰ বাবে কৈছিল যে যদি কাম কৰিছোঁ ভোট দিয়ক, আৰু আজি কিন্তু যথেষ্ট ভাল দিন নহয় জানো? খুবেই ভাল লাগিছে মনটো। আচলতে এই যিটো দেখা পাইছে, যিটো অমৃত কানন, স্বাধীনতা 75 বছৰৰ যিসকল স্বাধীনতা সেনানীৰ তেওঁলোকৰ নামত মানে উৎসৰ্গা কৰা হৈছে আজি অমৃত মহোৎসৱৰ কাৰণে, সেইখন আমি অমৃত কানন নাম দিছোঁ। আৰু এই কনচেপ্টটো কিন্তু মুখ্যমন্ত্ৰী মহোদয় আছিলে, যেতিয়া তেওঁ আগতে 26 জানুৱাৰী বা 15 আগষ্ট যেতিয়া আহিলে, যেতিয়া ফ্লেগ হোষ্টিং কৰাৰ পিছত অত্তত আমাক সিঁচৰিত হৈ আছিলে, ক'ৰবাত হয়তো ক'ৰবাত একেবাৰে নেদেখা জেগাত আছিলে। তেওঁৰ পৰা আমাক কৈছিলে যে সকলোবিলাক এক জেগাত আনিব পাৰি নেকি, এক জেগাত আনি পেলাই আমি যদি ক'ৰবাত মানে একেলগে এখন উদ্যান কৰিব পাৰোঁ নেকি, তেখেতৰ সদিচ্ছা আছিলে। আমি লগত প্ৰচেষ্টা হাতত ল'লোঁ, আজি সুন্দৰকৈ হ'ল, ৰাইজে খুব ভাল পালে। ইয়াত একেলগে আমাৰ প্ৰায় আমাৰ 9 গৰাকী ব্যক্তিৰ মূৰ্তি আছে, আৰু ঠিক একেলগে আমাৰ যি এখন দলং, এই দলংখন আজি ইয়াক সুন্দৰকৈ মুকলি কৰা হ'ল, কাৰণ এখন দলঙে আছে য'ত আমাৰ নগাঁও হ'ব, আমাৰ ইপাৰ সিপাৰ হ'বৰ কাৰণে যানজঁট যথেষ্ট হৈছিলে। আৰু এই দলঙৰ যানজঁটৰ কাৰণে আমাৰ ইয়াত মানে এম্বুলেঞ্চৰ ৰোগী মৃত্যু হোৱাৰ খবৰ আমি পাইছিলোঁ। কিন্তু এতিয়া আহি আমাৰ যেতিয়া সেই দলংখনো সম্পূৰ্ণ হৈ উঠিলে, গতিকে এইটো আমাৰ নগাঁও যানজঁট সমস্যা সমাধানৰ ক্ষেত্ৰত এটা খুব ভাল আমাৰ পদক্ষেপ হ'ল। আৰু একেধৰণে যিহেতু আমাৰ গুৰুজনৰ জন্মস্থান নগাঁৱত আমি গুৰুজনৰ সৃষ্টি উপাসনাৰ উপাদান যি গায়ন বায়নবোৰ আমি প্ৰত্যেকী ৰূপত আমাৰ প্ৰতিষ্ঠিত কৰিছোঁ, তাৰো তেওঁ আজি শিলান্যাস কৰিলে নগাঁৱত। আজি নগাঁও আমাৰ আজি মহাবিদ্যালয় তাৰ ৰোচায়নৰ তেওঁ বিল্ডিং তেওঁ মুকলি কৰিলে, গতিকে কেইবাটাও ভাল কাম আৰু তেওঁ আজি কৈ থৈ গ'ল, কেইবাটাও ভাল ভাল ইয়াত অনুষ্ঠান হোৱাৰ কথা, কেইবাটাও ভাল ভাল কাম কৰিবৰ কাৰণে আমাকো নিৰ্দেশ দি থৈ গ'ল। গতিকে মই ভাবোঁ যে যোৱা 5টা বছৰ ইয়াৰ ৰাস্তা ঘাট দলং সম্পূৰ্ণ নিৰ্মাণৰ ক্ষেত্ৰত তেখেতৰ আশীৰ্বাদ আছে, তেখেতৰ যি অৰিহণা আছে, আৰু আগন্তুক সময়তো যিধৰণে তেওঁ নিৰ্দেশ দিছে আমি কাম কৰি যাম। মই আশা কৰিছোঁ যে মোৰ এটাই লক্ষ্য যে নগাঁওখন অসমৰ আটাইকেইখন চহৰতকৈ জাকত জিলিকা হওক, সদৰ সমষ্টি চলিকা হওক, ৰাইজৰ অভাৱ অভিযোগ নাইকিয়া হওক, ৰাইজৰ সমস্যাবোৰ সমাধান হওক, এইখিনি আমাৰ লক্ষ্য আৰু নিশ্চয় আমি কাম কৰি যাম। কাৰণ মই আগতে কৈছোঁ আমি নিৰ্বাচনৰ সময়ত মই এটাই কথাই কৈছিলোঁ, যদি কাম কৰিছোঁ ভোট দিয়ক, যদি কাম কৰা নাই ভোট দিব নালাগে। আৰু ৰাইজে আমাৰ দ্বিতীয়বাৰৰ বাবে বিধায়ক বনালে, কিন্তু মই ভাবোঁ আজিৰ দিনটো আমাৰ এক যি মাহৰ দিনটো নগাঁওবাসীৰ ৰাইজৰ কাৰণে খুব ভাল খবৰ, কেইবাটাও ভাল ভাল কাম হ'ল। আগন্তুক সময়ত মই পুনৰবাৰ কৈছোঁ যে তেওঁ আজি প্ৰতিশ্ৰুতি দি থৈ গৈছে, গতিকে আমাৰ কাৰণে এটা আনন্দৰ বিষয়। আৰু অহা কাইলৈ আপুনি যদি সত্ৰ আপুনি কমিটিখনতো আছে, অহা কাইলৈ বটদ্ৰা থানৰ নতুন কীৰ্তনঘৰ মুকলি কৰা হ'ব, লগতে সত্ৰ মাটি বেদখলৰ ওপৰতো গুৰুত্ব দিয়া হ'ব কাইলৈ। চাওক, আচল কথা হৈছে কি যে অহাকালি তেওঁ যাব, যিটো কীৰ্তনঘৰ, যিটো মূল কীৰ্তনঘৰটো তেখেতে ব্যক্তিগতভাৱে সুন্দৰকৈ বনাইছে আৰু সেই কীৰ্তনঘৰটো অহাকালি তেওঁ নিজে গৈ মুকলি কৰিব, সম্পূৰ্ণ তেখেতে মানে বনাইছে ব্যক্তিগতভাৱে। আৰু তাৰপিছত তেওঁ সত্ৰ পৰিচালনা সমিতিখন তেওঁ এখন তেওঁলোকে আলোচনা কৰিব, তাৰপিছত তেওঁ যাব কোবাই কটা সত্ৰ।
বহুতে কৈ আছে যে কোবাইকটা সত্ৰ মাটি বেদখল হৈছে, আমিও গ'লো সেইদিনাখন চাই আহিলোঁগৈ। গতিকে সত্ৰসমূহৰ বেদখল মুক্ত কৰাৰ ক্ষেত্ৰত তেখেতৰ সদিচ্ছা আছে, তেখেতৰ লক্ষ্য যিটো হৈ আছে যে তেওঁ কি ধৰণে সত্ৰসমূহ উদ্ধাৰ কৰিব পাৰি। অৰ্থাৎ বহুখিনি কাৰ্যসূচী আছে কাইলৈৰ দিনটোত। ইতিমধ্যে তেওঁ ক'লে, উল্লেখ কৰিলে মূল কি কি কাৰ্যসূচী থাকিব বটদ্ৰৱা থানৰ প্ৰকল্পৰ ক্ষেত্ৰত। আৰু ইয়াৰ সৈতে আমি আপোনাৰ পৰা বিদায় ল'ম এই মুহূৰ্তত। ধন্যবাদ জ্ঞাপন কৰিছোঁ নীলোৎপল, আমাক এইখিনি কথা আপুনি জনালে। এটা চমু বাণিজ্যিক বিৰতিৰ সময়, বিৰতিৰ পিছতে লৈ আহিমান কিছু গুৰুত্বপূৰ্ণ খবৰ।